তো মোৰ ভাই ভনীসকল যে কিছুমানে ফাৰ্ষ্ট এই যিটো ঈশানোদয় স্কলাৰশ্বিপ আছে এইটোত কেনেকৈ এপ্লাই কৰে মই এইটো ভিডিঅ'ত সেইখিনি আলোচনা কৰিম। তাৰ আগতে বহুতে সুধি আছে যে কিমান পাৰ্চেণ্টেজ লাগে। আচলতে ঈশানোদয় স্কলাৰশ্বিপত একো পাৰ্চেণ্টেজ নালাগে। আপোনালোকে ধৰক শ্বৰ্ট লিষ্ট কৰে তেওঁলোকে নৰ্থ ইষ্টত 10,000 ষ্টুডেণ্ট, যদি সেই 10,000ৰ ভিতৰত আপোনাৰ পাৰ্চেণ্টেজটো আহে দেন ইউ উইল বি চিলেক্ট ফৰ দিছ ঈশানোদয় স্কলাৰশ্বিপ। তো পাৰ্চেণ্টেজ লৈ কথা নাই। লাষ্ট ইয়াৰটো কিছুমানে 56, 60 ইমানৰ পাৰ্চেণ্টেজৰো ল'ৰা ছোৱালীয়ে ঈশানোদয় পাইছিল। তো এপ্লাই কৰি থৈ দিয়াটো বেটাৰ আৰু যি কি নহওক আৰু আপোনালোকে এপ্লাই কৰি থৈ দিব। কি জানে লাখত কি জানি পায়ে যায়। তো এইটো ভিডিঅ'ত এতিয়া আমি আলোচনা কৰিম যে এইটোত এপ্লাই কেনেকৈ কৰিব। তাৰ আগতে সকলোৱে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোত লাইক কৰি দিব, ভিডিঅ'টো নিজৰ বন্ধু বান্ধৱীক শ্বেয়াৰ কৰি দিব, আৰু কিবা কুৱেশ্যনছ থাকিলে কমেণ্ট বক্সত সুধিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফাৰ্ষ্ট আপোনালোকে আহিব এই যিটো scholarship.gov.in এই ৱেবছাইটটো খুলি ল'ব। ফাৰ্ষ্ট নিজৰ মোবাইলতো খুলিব পাৰে, আদাৰৱাইজ ডেস্কটপ হওক বা লেপটপ হওক যিহত খোলে তাত খুলিব পাৰে। তাৰপিছত অহাৰ পিছত আৰে ইয়াৰ কিমান মেছেজ আহিব, এই যিটো ডটছ আছে ইয়াত 4টা ডটছ আছে তাত ক্লিক কৰিব। তাৰপিছত চাওক এপ্লাই ফৰ স্কলাৰশ্বিপ দেখিছে এইটো। চ' চিম্পলি এইটোত ক্লিক কৰি দিলে হ'ল। লোড হৈ থকা অলপ সময় ল'ব আৰু তাৰপিছত চাব ইয়াত আপোনাক এটা নাম্বাৰ লাগিব, এইটো হৈছে OTR নাম্বাৰ, ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ। তাৰপিছত পাছৱৰ্ড, ইয়াত পাছৱৰ্ডটো আপোনালোকে দিব লাগিব। তো চাব যিবিলাকে ধৰক আগতেও এইটো কৰিছে তেওঁলোকে জাষ্ট ৰিনিউৱেল কৰিবৰ কাৰণে যদি আহিছে তেওঁলোকৰ হাতততো এইবিলাক থাকিব, তাৰমানে OTRও থাকিব বা পাছৱৰ্ডটোও থাকিব। কিন্তু যদি আপুনি এটা নিউ ৰেজিষ্টাৰ, মানে কি আপুনি ইবাৰে প্ৰথম এপ্লাই কৰিব, দেন আপোনালোকে এটা কাম কৰিব লাগিব। ইয়াত দেখিছে ৰেজিষ্টাৰ ইয়ৰ চেল্ফ বুলি আছে, চিম্পলি এইটোত ক্লিক কৰি দিলে হ'ল। ইউ আৰ বিং ৰেডিক্টেড টু এন এক্সটাৰ্নেল ছাইট, ডু ইউ ৱান্ট টু কণ্টিনিউ? য়েছ, কণ্টিনিউ ক্লিক কৰি দিব। তাৰপিছত ইয়াত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে পৰ্টেলটো অ'পেন হৈ যাব। কি কি লাগিব ইয়াত চাওক, মেণ্ডাটৰী ৰিক্ৰুটমেণ্টছ, ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন, OTRটো লাগিব বাৰু, এইটো ইয়াত হ'ব। আধাৰ কাৰ্ড লাগিব। আই হেভ ৰিড এণ্ড আণ্ডাৰষ্টেণ্ড অন অল দ্য গাইডলাইনছ ফৰ ওৱান টাইম ৰেজিষ্ট্ৰেশ্যন, ইয়াত ক্লিক কৰিব। আই হিয়াৰ বাই কনচেণ্ট টু ইউজ আধাৰ OTR ফৰ দি ডুপ্লিকেশ্যন অফ NSP ষ্টেট UT স্কলাৰশ্বিপ পৰ্টেলছ, ইয়াতো ক্লিক কৰিব। আফটাৰ ডেট নেক্সটত ক্লিক কৰাৰ লগে লগে ইয়াত চাওক, ইয়াতে আপুনি এটা মোবাইল নাম্বাৰ দিব লাগিব, আপোনাৰ যিটো আৰু মোবাইল নাম্বাৰ আপুনি যিটো ইউজ কৰে বা যিটোত আধাৰ কাৰ্ড আছে লিংক হৈ আছে সেইটো দিলেতো বেটাৰ আৰু। তাৰেপিছত তাত এটা OTP আহিব, মই মোবাইল নাম্বাৰটো দি দিছোঁ বাৰু। তাৰপিছত গেট OTP, আচ্ছা ভুল হৈ গ'ল নাম্বাৰটো, এইটো ভুল হৈ আছে। গেট OTPত ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত দেখিছে OTP চেণ্ড ছাকচেছফুলি, ৱেইট কৰক, OTPটো আহিব। আহিল। তো এইখিনিত OTPটো মাৰিব আপোনালোকে, এণ্টাৰ OTP বুলি যি আহে তাত মাৰিব। তাৰপিছত তলত এটা কেপচা এটা দেখিছে, সেই কেপচাটোত আপোনালোকে যাব লাগিব। ইয়াত কেপচাটো দেখিছে, এইটো মাৰিব। কি আছিল? U6PM-T5, দেন ভেৰিফাই, OTP verified successfully, then you have to wait for a while here. এইটো বাৰু হ'ল আপোনাৰ, দেখিছে ইয়াত আছে EKYC, ইয়াত আপোনালোকে ক্লিক কৰিব লাগিব। তাৰপিছত EKYCত আপোনালোকে চাওক আই হেভ আধাৰ, ইয়াত আপুনি আধাৰ নাম্বাৰটো মাৰিব লাগিব। তাৰপিছত গেট OTP ক্লিক কৰিব লাগিব। তাৰপিছত ইয়াত এণ্টাৰ OTP চাব। আধাৰ নাম্বাৰটো মাৰি আপুনি যেতিয়া গেট OTPত ক্লিক কৰিব তেতিয়া আধাৰৰ লগত যিটো আপোনাৰ নাম্বাৰ ৰেজিষ্টাৰ হৈ আছে আধাৰ কাৰ্ডৰ লগত, সেই নাম্বাৰটোত এটা OTP যাব, আৰু সেই OTPটো আপোনালোকে ইয়াত ফিল আপ কৰিব লাগিব।
মই ইয়াত মোৰ আধাৰ নাম্বাৰটো মাৰি দিম, তাৰপিছত গেট OTP কৰি দিম, তাৰপিছত ইয়াত OTPটো এণ্টাৰ কৰি এই কেপচাটো তাৰমানে আপোনালোকে যদি ফিল আপ কৰি দিয়ে দেন গোটেই হৈ যাব। মই আধাৰৰ নাম্বাৰটো আৰু নেদেখাওঁ, মই জাষ্ট এইটো টাইপ কৰি দিম। তাৰপিছত আধাৰ আৰু OTP মাৰাৰ পিছত ইয়াত আপুনি এই কেপচাটো মাৰিব লাগিব, UD চৰি 6NN এগ্ৰি কৰি দিব। আৰু OTP কেইবাৰ OTP খেদাব আৰু ইয়াতে তো তাৰপিছত আধাৰ কাৰ্ডৰ ডিটেইলছটো আপোনালোকৰ ওপৰত আহি যাব। ইয়াত মাদাৰ্ছ নেম যি আছে আৰু এনেকৈ দি দিলোঁ আৰু মই মাদাৰ্ছ নেম দেন ইমেইল আইডিটো ভালকৈ দিব। এটা হৈছে হিদে দিয়া OQIOMX ফিনিশত ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যন জেনেৰেট ছাকচেছফুলি। চ' এইখিনিত আপোনাৰ যিটো নাম্বাৰ আছে এইখিনি আছে, মই আৰু এইখিনি দেখাই দিয়া নাই আপোনালোকক। ইউ হেভ ছাকচেছফুলি ৰিজেনেৰেটেড দ্য ৰেফাৰেঞ্চ এণ্ড ইমান নাম্বাৰটো OTR নাম্বাৰটো আপোনালোকৰ হৈ গ'ল। চ' ইয়াৰ পৰা এইটো আপোনালোকে লিখি ল'ব বা এইটো ৰাখিয়ে থৈ দিব। আপোনালোকে এইটো কপি কৰি ৰাখক বা ক'ৰবাত লিখি ৰাখক, আপোনাৰ কাৰণে বেটাৰ হ'ব। ইয়াৰ পৰা ইয়াত এটা বস্তু দেখাইছে চাওক, কাইণ্ডলি ডাউনলোড দ্য NSP OTR মোবাইল এপ এণ্ড কমপ্লিট ইয়ৰ ফেচ অথেণ্টিকেশ্যন ফৰ জেনেৰেটিং OTPটো আপোনালোকে এটা এপ এটা ডাউনলোড কৰিব লাগিব। গেট অন গুগল প্লেত ক্লিক কৰি দিব, ইনষ্টল কৰি দিব। অ'পেন কৰি দিব। তাৰপিছত আপোনালোকৰ এই এপটো ডাউনলোড কৰাৰ পিছত বাকী কামখিনি আপোনালোকে প্ৰচেছ কৰিব পাৰিব। তো চাওক, বহুতে আৰু সোধে যে আজিৰ ভিডিঅ'টোত এই OTR নাম্বাৰ ৰেজিষ্ট্ৰেশ্যন কেনেকৈ কৰে সেইখিনিতে শেষ কৰিলোঁ। আপোনালোকে এইটো কৰিব, তাৰপিছত মই পিছৰ প্ৰচেছটো দেখাই দি আছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যায়। চ' আজি আমি এইখিনিতে এই ভিডিঅ'টো শেষ কৰিম। আৰু আপোনালোকৰ যদি পাৰ্চেণ্টেজ কম আছে, লাইক 60 কম মানে মই 40%ৰ কথা কোৱা নাই, আৰু যদি ধৰক 60ৰ ওপৰত আছে আপোনালোকে এইটোত এপ্লাই কৰিব পাৰে। তেতিয়াহ'লে তাৰমানে আপোনালোকৰ কাৰণে হৈ যাব পাৰে, আৰু কি জানে আৰু ভগৱানৰ। তো সকলোৱে এপ্লাই কৰিব। তো OTR নাম্বাৰটো এনেকৈ ৰেজিষ্ট্ৰেশ্যন সকলোৱে কৰিব। তাৰপিছত পিছৰ ষ্টেপটো আহিব। এই OTR নাম্বাৰটোতো আপোনালোকক ঈশান উদয় বুলি নহয়, বেলেগ স্কলাৰশ্বিপৰ কাৰণেও লাগিব। তো আজিৰ ভিডিঅ'টো ইমানেই। ধন্যবাদ। চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টোত লাইক কৰি দিব, ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। ধন্যবাদ।